মা পৰ্বতৰ কাষে মনোহৰ বনছয় প্ৰকাশয় ফল ফুল ভৰে ডাল ভাগি পৰে জপে কবৃক্ষ আশ্ৰয় ৰাম দিব্যলতা যত মেৰায়া গাছত নৱ কিশলয় মেলি যেন নাৰী গণ পুৰুষৰ সংগে কৰন্তয় আশ্ৰয় কেলি ৰাম মামু জামু বেল দাৱ নাৰী কল পিনস পলাশ শাৰী উঠি উঠি তাত পক্ষী অসংখ্যাত ফুলৰ ফল বীৰ ৰাম কুকিল কল খায়া তাৰ ফল তেজে হুললিত বাণী তাক গীত বুলি হৰি নহকলে অমিপ চাপে নজানি ৰাম পুষ্প জাৰি ধেৱতী মালতী কুমুণ্ড কুণ্ড মাধৰী আকুক চম্পক কেতকীত গৰ আনু নানা পুষ্পচয় ৰামি হব পুষ্পত গুঞ্জৰি গুঞ্জৰি মধুকৰ কৰে ৰুল নানাবিধ মধু চুম্বন কৰয় অন্যে হুৱে ভুল ৰাম নিৰ্মল ধৱল জলে চৰচল সৰোবৰ আছে তাত অসাৰ কুমদ পন্দে বিকশিত ৰাজহংস অসংখ্যাত ৰামানুজল সৰ শতক বিস্তৰ তেজে ফুললিত নাদ মৎস্য নিৰন্তৰে দেৱা দেই কৰে শুনিয়া তাৰ সংবাদ ৰাম হেন দিব্যস্থলে দেৱতা সকলে নাৰীগণ সংগে লাই গন্ধৰ্ব গাব নাচে বিখাৰ কৰি সুৰয় ৰাম কটু জলস্থলে কটু ভুগম্ভৰে নানা বাধা সম্বাৰ আপোন ইচ্ছাই ফুৰে নানা ঠাই মুখ্য মুখ্য দেৱতাৰ ৰাম শুনা হবে নৰ চাপিয়া ওচৰ ভাগৱত আদিত্যৰ আন ছাত্ৰ যত ইহাৰ আগত বাতিৰ যেন পোহৰ মাতি গুৰ কৰ্ণে ইহাৰ শ্ৰৱণে হৈবেক মন পোহৰ পৰম দুৰ্বাৰ অজ্ঞানয়ান্ধাৰ গুচিবে নিৰন্তৰ ৰাম মনত উদয় হৈবে কৃষ্ণ পাম দিগন্ত দেখাতে খনে মনোৰথ যতে সাধিবা সম্মত সিজনৰ নাৰায়ণে ৰাম হি জানি হবে কৰিও শ্ৰৱণ মহাভাগৱত কথা পৰম দুৰ্লভ
মনুষ্য শৰীৰ নকৰিওৱাক বৃথা। হে ৰাম কহে অনুৰোধ পৰম বিশুদ্ধ ধৰ্মৰ